হ্যালো এভরিওয়ান, মই মঞ্জুস্না আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেললৈ। আশা কৰোঁ আপোনালোকে ভালে আছে। আজি মই আপোনালোকলৈ লৈ আহিছোঁ নানকাটাৰ ৰেচিপি, মানে বিস্কুটৰ ৰেচিপি এটা। নানকাটাকেইটা খাবলৈ বহুত সোৱাদ হয়, লগতে বনাবলৈ খুব সহজ আৰু একেবাৰে দোকানৰ নিচিনা হয়। তেনেহ'লে দেৰি নকৰি বলকচোন ৰেচিপিটো আৰম্ভ কৰোঁ। আৰু যদি আপোনালোকে ৰেচিপিটো চাই ভাল পায় তেনেহ'লে এটা লাইক কৰি দিব আৰু ৰেচিপিটো আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি দিব। আৰু যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মই নানকাটাকেইটা বনাবলৈ আধা কাপতকৈ অলপ বেছি তেল লৈ লৈছোঁ ৰিফাইন অইল। আপোনালোকে ঘি বা বাটাৰো ল'ব পাৰে, মই ৰিফাইন অইল লৈছোঁ। আৰু ইয়াতে আধা কাপতকৈ অলপ কম চেনি লৈছোঁ, চেনিখিনি মই গুড়ি চেনি লৈছোঁ। আৰু এতিয়া এইখিনি খুব ভালদৰে মিক্স কৰি ল'ব লাগিব। মই হুইস্কাৰ এখনেৰে মিক্স কৰি লৈছোঁ, আপোনালোকে চামুচ এখনেৰেও মিক্স কৰি ল'ব পাৰে। আৰু এইখিনি খুব ভালদৰে মিক্স কৰি ল'লেহে বিস্কুটকেইটা খাবলৈ ভাল হয়। আৰু এয়া মই এইখিনি খুব ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এইখিনি মিক্স কৰি হোৱাৰ পিছত ছাইড কৰি থৈ দিব। আৰু আন এটা বাটিত মই ময়দা লৈছোঁ একাপ, আৰু চুজি এয়া ডাঙৰ চামুচেৰে দুচামুচ লৈছোঁ। ময়দাখিনিতে চুজিখিনিও দি লৈছোঁ। আৰু বেচন লৈছোঁ মই ডাঙৰ চামুচেৰে দুচামুচ, আৰু বেচনখিনিও ময়দা আৰু চুজিখিনিৰ লগতে একেলগে দি দিম। আৰু মই ইয়াতে বেকিং পাউডাৰ দিছোঁ আধা চামুচতকৈ অলপ বেছি। আৰু এতিয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। আৰু মই ময়দাখিনি ভালদৰে চালি লৈছিলোঁ, আপোনালোকে ময়দাখিনি এবাৰ চালি ল'ব। আৰু এতিয়া ৰিফাইন অইল আৰু চেনিখিনিৰ ওপৰত এইখিনি অলপ অলপকৈ দি কিনে মিক্স কৰি যাব। প্ৰথমতে অলপ দিব আৰু ভালদৰে মিক্স কৰি ল'ব, একেবাৰে গোটেইখিনি দি নিদিব। এইখিনি ভালদৰে মিক্স কৰা হোৱাৰ পিছত আকৌ বাকীখিনি দিব, এনেদৰে ভালদৰে মিক্স কৰি ল'ব গোটেইখিনি। আৰু এতিয়া খুব ভালদৰে এইখিনি আটা মুঠি লোৱাৰ নিচিনাকৈ মুঠি ল'ব লাগিব। আৰু যদি আপোনালোকে টান হোৱা টাইপ পায় অলপমান ৰিফাইন দি দিব, আৰু যদি অলপ ঢিলা হৈ থাকে মানে পাতল হৈ থাকে তেনেহ'লে ফ্ৰিজত অলপ সময় থৈ দিব, তেতিয়া ঠিক হৈ যাব। আৰু ৰুটি বনাবলৈ আটা যেনেদৰে মৰা হয় ঠিক সেনেদৰে মুঠি ল'ব গোটেইখিনি ভালদৰে। এইখিনি মই খুব ভালদৰে এনেদৰে মুঠি লৈছোঁ। আৰু মই ইয়াতে দুচামুচ আকৌ ৰিফাইন অইল দি লৈছিলোঁ। আপোনালোকৰো যদি টান হয় বা এনেকুৱা হয় অলপমান ৰিফাইন অইল দি ল'ব পাৰে। আৰু খুব ভালদৰে মুঠি ল'ম এতিয়া। আৰু এইখিনি মুঠি হৈ গৈছে, এয়া চাওক ডোটো একেবাৰে পাৰফেক্ট হৈছে। আৰু এতিয়া মই ইয়াৰ পৰা নানকাটাকেইটা বনাম। আৰু এতিয়া ইয়াৰ পৰা অলপ অলপ লৈ কিনে মই নানকাটাকেইটা বনাম। এয়া অলপমান লৈ লৈছোঁ আৰু হাতৰ তলুৱাৰ মাজত এনেদৰে বনাম, ঠিক যেনেদৰে পেৰা বনায় একে শ্বেপতে তেনেকৈ মই বনাই ল'ম। আৰু এয়া এইটো হৈয়ে গৈছে, চাওক একেবাৰে পেৰা যেনেকৈ বনায় তেনেকৈ বনাইছোঁ গোল গোলকৈ নানকাটা এনেকৈ বনায়। এয়া এইটো হৈ গৈছে আৰু এইটো ছাইড কৰি ৰাখি দিম। আকৌ এটা বনাম ঠিক একেদৰে আগৰটো যেনেদৰে বনাইছোঁ। মই গোটেইকেইটা বনাই লৈছোঁ নানকাটা। আৰু এতিয়া অলপ বাদাম লৈছোঁ, বিস্কুটকেইটাৰ ওপৰত বাদাম দি দিম। আপোনালোকে যিকোনো দিব পাৰে, খিচমিচ কাজু বা একো নিদিলেও হয়, মই বাদাম দি লৈছোঁ। গোটেইকেইটা বিস্কুটত মই এনেদৰে এটা এটা বাদাম দি দিম। আৰু মই এনেদৰে কেৰাহী এটা লৈছোঁ আৰু কেৰাহীটোত মই নিমখ দি দিছোঁ তলত। আৰু নিমখ দি কিনে ইয়াতে এটা ষ্টেণ্ড দি দিম মই এতিয়া। আৰু আপোনালোকে প্লেট এখনো দিব পাৰে যিকোনো, মই ষ্টেণ্ড এডাল দিম। আৰু কেৰাহীত বনাম মই আজি নানকাটাকেইটা, আপোনালোকে কুকাৰতো বনাব পাৰে। আৰু মই কেৰাহীটো ঢাকন মাৰি দিছোঁ আৰু ঢাকন মাৰি মই ল' টু মিডিয়াম ফ্লেমত 10 মিনিটৰ কাৰণে গৰম হ'বলৈ দিম কেৰাহীটো। আৰু এতিয়া মই এনেকুৱা এখন কাঁহী লৈছোঁ আৰু কাঁহীখনত মই ঘি লগাই লৈছোঁ। আৰু এতিয়া মই ইয়াতে নানকাটাকেইটা দি দিম। আৰু মই গোটেইকেইটা লোৱা নাই, গোটেইকেলৈকে বনাব নোৱাৰি কাৰণে কেইটামানহে লৈছোঁ। আৰু অলপ অলপ জাগা এৰি কিনে দি দিব। আৰু এয়া মই গোটেইকেইটা দি ল'লোঁ। এতিয়া মই এইকেইটা কেৰাহীত দিম। আৰু 10 মিনিট হৈ গৈছে, এতিয়া মই একেবাৰে সাৱধানে খুলিছোঁ, বহুত গৰম হৈ আছে, আপোনালোকে মন কৰিব, বহুত গৰম হৈ থাকে। আৰু এতিয়া ইয়াতে মই কাঁহীখন দি দিছোঁ, সাৱধানে দিব একেবাৰে।
আৰু এতিয়া মই ঢাকন মাৰি এইখিনি 15 মিনিট সময়ৰ কাৰণে মিডিয়াম ফ্লেমত থ'ম। আৰু আপোনালোকে এবাৰ 12 মিনিট মানতো চাব পাৰে হৈছেনে নাই, মই কিন্তু একেবাৰে 15 মিনিট সময় ৰাখিম। আৰু 15 মিনিট সময় হৈ গৈছে, এতিয়া মই চাম নানকাটাকেইটা হৈছেনে নাই, বহুত গৰম আছে। আৰু এয়া চাওক নানকাটাকেইটা ৰেডি হৈ গৈছে, ইমান ধুনীয়া হৈছে, দেখিলে গম পায় কিমান ধুনীয়া হৈছে, দেখিছেনে ইমান জলদি হৈ গ'ল নানকাটাকেইটা। আৰু এতিয়া মই চামুচ এখনেৰে চাম পিছফালে হৈছেনে নাই, এয়া চাওক কি ধুনীয়াকৈ পিছফালৰ কালাৰ হৈছে, হৈ গৈছে মানে। আৰু এইটোও চাম, এয়া চাওক ৰেডি হৈ গৈছে। আৰু আপোনালোকে শব্দটো শুনি গম পাইছে চাগে কিমান ভাল হৈছে নানকাটাকেইটা। আৰু এতিয়া ইয়াৰ পৰা নমাই থ'ব আৰু ঠাণ্ডা হ'লে নানকাটাকেইটা কণ্টেইনাৰ এটাত ভৰাই থ'ব, বহুদিনলৈ ভালে থাকে নানকাটাকেইটা। আৰু এনেদৰে আপোনালোকে ঘৰতে নানকাটাকেইটা বনাব পাৰে। আৰু দেখিছে কিমান কম সময় লাগে আৰু একেবাৰে দোকানৰ নিচিনা নানকাটা বিস্কুটকেইটা হৈ যায়। আৰু আপোনালোকে এনেদৰে নানকাটা বিস্কুট বনাব, বনাই ৰেচিপিটো কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু আজিৰ ৰেচিপিটো ইমানেই আছিল, আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি আপোনালোকে ৰেচিপিটো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব আৰু ৰেচিপিটো আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি দিব। আৰু যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ, পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে।